নমস্কাৰ দশম শ্ৰেণী গণিতৰ ক্লাছলৈ সকলো ছাত্ৰ ছাত্ৰীক স্বাগতম জনাইছো আজি আমি আলোচনা কৰিবলৈ লৈছো এৰিথমেটিক প্ৰগ্ৰেছন সম্পৰ্কত অৰ্থাৎ সমান্তৰ প্ৰগতি কি বুলি ক'লে আমি প্ৰথমতে ক'ম যে এৰিথমেটিক প্ৰগ্ৰেছন ইজ এ সিকুৱেন্স অফ নাম্বাৰ such that the difference is constant অৰ্থাৎ এৰিথমেটিক প্ৰগ্ৰেছন বা সমান্তৰ প্ৰগতি এনেকুৱা কিছুমান এখন সংখ্যাৰ তালিকা যিখন সংখ্যাৰ তালিকাৰ কি হৈছে সংখ্যাবিলাকৰ মাজৰ যেটো পাৰ্থক্য সেই পাৰ্থক্যটো সদায় স্থিৰ হয় অৰ্থাৎ আমি এনে এখন সংখ্যা তালিকা পাম যিখন সংখ্যা তালিকাৰ প্ৰথম পদটোৰ লগত আমি এটা সংখ্যা যোগ কৰি পেলাই পাছৰ পদটো উলিয়াব পাৰিম আকৌ সেই পাছৰ পদটোৰ লগত একেটা সংখ্যাকে আমি যোগ কৰি আকৌ এটা সংখ্যা পাব পাৰিম অৰ্থাৎ ইয়াত কি হৈছে ডিফাৰেন্সটো কনস্ট্যান্ট হৈ থাকিব মানে যেটো অন্তৰ হ'ব সংখ্যাবোৰৰ মাজৰ যেটো পাৰ্থক্য সেই পাৰ্থক্যটো কি হৈছে কনস্ট্যান্ট হ'ব গতিকে আমি প্ৰথম সংখ্যাটোৰ লগত সেই কনস্ট্যান্ট ফিগাৰটো আমি কি কৰিব পাৰিম যোগ কৰি পেলাই যেতিয়া আমি এখন তালিকা প্ৰস্তুত কৰোঁ সেই তালিকাখনক আমি কি বুলি ক'ম সমান্তৰ প্ৰগতি বুলি ক'ম এতিয়া এই সমান্তৰ প্ৰগতিবিলাকৰ সাধাৰণতে কি হয় সিকুৱেন্স যেটো হ'ব সিকুৱেন্সটো কি আমি চাওঁ ইট ইজ এ সেট অফ নাম্বাৰস ইন এ ডেফিনিট অৰ্ডাৰ মানে নিৰ্দিষ্ট ক্ৰমত সজোৱা এটা সংখ্যাৰ কি হৈছে এখন এটা সংহতি সিকুৱেন্সুৱেল হেতু গতিকে সেই সিকুৱেন্সটো কি আমি চাওঁ ইয়াক সংখ্যাৰে আমি দেখুৱাব পাৰিম কেনেকৈ মানে সমান্তৰ প্ৰগতিটো প্ৰকৃততে সংখ্যাৰে আমি কেনেকৈ সজাওঁ সেই কথাটো আমি উদাহৰণ সহ চাব পাৰোঁ প্ৰথমতে চাওঁ এতিয়া আমি প্ৰথম এক্সাম্পলটো চাইছো 1 2 3 4 50 এটো এটা হ'ল সমান্তৰ প্ৰগতি কেনেকৈ হয় চোৱা যে যদি আমি কি হয় সমান্তৰ ইয়াৰ যিবোৰ ডিফাৰেন্সটো আমি প্ৰথম চাই লওঁ 1 and 2 2 পৰা যদি আমি 1 টো বিয়োগ কৰোঁ ইয়াৰ ডিফাৰেন্স কিমান 1 ঠিক তেনেকৈ 3 পৰা যদি আমি 2 বিয়োগ কৰোঁ তেতিয়া আমি ডিফাৰেন্স কিমান পাম 1 তেনেকৈ 2 3 তাৰপিছত 4 পৰা যদি আমি 3 কৰোঁ ডিফাৰেন্স কিমান 1 এতিয়া চোৱা এই যেটো সমান্তৰ প্ৰগতি ইয়াৰ যিবিলাক অন্তৰবিলাক কি হৈছে কনস্ট্যান্ট হয় স্থিৰ হয় মানে আমি কি পাইছো যে ইয়াৰ প্ৰতিটো প্ৰথম পদটো কিমান 1 1 ৰ লগত 1 যোগ কৰি আমি পিছৰ পদটো পাইছো আকৌ পিছৰ পদটো 2 2 লগত 1 যোগ কৰি 3 পাইছো অৰ্থাৎ আমি কি হৈছে এটা নিৰ্দিষ্ট সংখ্যা যোগ কৰি আমি কি কৰিছো এই গোটেই সেটটো উলিয়াইছো গতি এইটোৱে হ'ল সমান্তৰ প্ৰগতি ঠিক আছে এতিয়া আমি আৰু দুটামান উদাহৰণ তেনেকৈ চাই লওঁ নেক্সট উদাহৰণটো চোৱা 20, 40, 60 120 ইয়াৰ ক্ৰমটো আমি মন কৰোঁ কেনেকৈ হ'ব ইয়াৰ ডিফাৰেন্স প্ৰথম চোৱা 40 to 20 minus 20 অৰ্থাৎ ইয়াৰ ডিফাৰেন্স কিমান 20 নেক্সট আহিলে 60 to 40 ডিফাৰেন্স কিমান 20 এতিয়া আমাক যদি ইয়াৰ পাছৰটো কৰিবলৈ কয় তেতিয়া আমি এটো কি হ'ব যেটো 60 লগত আমি 20 মানে ডিফাৰেন্সটো আমি কি কৰিম যোগ কৰি দিম যে অন্তৰটো কিমান 20 to 60 লগত আমি যোগ কৰিলে পিছৰটো আমাৰ কিমান আহিব 80 to 60 গতিকে এটো পাম আমি 20 গতিকে এনেকৈ আমি কি কৰিব পাৰিম এই গোটেই সমান্তৰ প্ৰগতি যেটো সেট হয় সেটটো আমি উলিয়াই দেখাব পাৰোঁ অৰ্থাৎ আমি কি পালো যে ইয়াত কি হৈছে প্ৰথম পদটোৰ লগত আমি যেটো ফিগাৰ যোগ কৰিছো সেই ফিগাৰটো প্ৰতিটো পদৰ লগত আমি যোগ কৰি হয় কি কৰিব পাৰিম এই এৰিথমেটিক প্ৰগ্ৰেছনখন প্ৰস্তুত কৰিব পাৰিম ঠিক আছে নেক্সটটো আমি ঠিক তেনেকৈ চাওঁ 7 7 7 তে ইয়াত আমি কি দেখিছো যে গোটেই কিটা ইয়াৰ যিবিলাক টাৰ্ম মন কৰিবা এইবিলাকক টাৰ্ম বুলি কয় 50 এই যিবিলাক সংখ্যা এই সংখ্যাবোৰ হ'ল টাৰ্ম মানে পদ বুলি কয় এটা পদ মানে এটুটিয়া 2 লগত আমি এই প্ৰথম পদ এটো দ্বিতীয় পদ এটো তৃতীয় পদ এটা সেকেন্ড পদ মানে দ্বিতীয় পদৰ লগত প্ৰথম পদ বিয়োগ কৰি আমি ডিফাৰেন্সটো অন্তৰটো পাব পাৰো তেনেকৈ এতিয়া ইয়াৰ কি হৈছে প্ৰথম পদ 7 সেকেন্ড যেটো আমি দ্বিতীয় পদ পাইছো হেতু 7 গতিকে 7 আমি ইয়াৰ ডিফাৰেন্স কিমান 7 - 7 কিমান 0 অৰ্থাৎ এই কথাটোত আমি এটা কথা দেখিলো যে সমান্তৰ প্ৰগতিৰ অন্তৰবিলাক কি হ'ব পাৰে হেতু এটা গুৰুত্বপূৰ্ণ তোমালোকে মনত ৰাখিবা সেইবিলাক কি হ'ব পাৰে পজিটিভ হ'ব পাৰে নেক্সট আহিলে নিগেটিভ হ'ব পাৰে নেক্সট কি হ'ল 0 হ'ব পাৰে এই তিনিটা কিন্তু গুৰুত্বপূৰ্ণ কথা যে সমান্তৰ প্ৰগতিৰ যেটো অন্তৰ হয় অন্তৰবিলাক কি হ'ব পাৰে ধনাত্মক হ'ব পাৰে ঋণাত্মক হ'ব পাৰে নেক্সট কি 0 হ'ব পাৰে 0 কেনেকৈ হ'ল চাওঁ আমি এটো সমান্তৰ প্ৰগতি যেহেতু ইয়াৰ ডিফাৰেন্স বিলাক কি হৈছে ইকুৱেল 0 হ'ব পাৰে কিন্তু ইকুৱেল গতিকে এটোকো আমি সমান্তৰ প্ৰগতি বুলি কওঁ ঠিক আছে নেক্সট আমি চাওঁ -2 -3 -2 -1 0 এটা এটোত আমাৰ কি হ'ব -2 ডিফাৰেন্স উলিয়াওঁতে আমি কি কৰিম এটো মাইনাস এফালে আহিলে -3 ইজ ইকুৱেল আমি কিমান পাম -2 - 7 + 3 1
ডিফাৰেন্স কিমান ইয়াত আমি পালো 1 নেক্সট আহিলে -1 -2 ডিফাৰেন্স কি হ'ব -1 + 2 ডিফাৰেন্স হ'ল 1 ঠিক তেনেকৈ আমি চাও নেক্সট আহিলে 0 মাইনাস এফালে আহিলে -1 গতিকে কি হ'ব এটো মাইনাসে যেটো +1 = 0 মানে ডিফাৰেন্স 1 গতিকে এটোটো আমি দেখিলো ইয়াৰ ডিফাৰেন্স কি হৈছে 1 আমি এনেকৈ কি কৰিব পাৰিম ইয়াৰ এই সমান্তৰ প্ৰগতিটো সজাই গৈ থাকিব পাৰিম এটা এই কথাটো তোমালোকে এটা কথা মন কৰা ডিফাৰেন্স 1 মানে কি এই 0 লগত যদি 1 যোগ কৰো ইয়াৰ পাছৰ পদটো কি হ'ব এটো 0 লগত যদি আমি 1 যোগ কৰো পাছৰ পদটো কি হ'ব 1 নেক্সট তেনেকে আমি উলিয়াই গৈ থাকিব পাৰিম 1 ৰ লগত যদি আমি 2 যোগ কৰো তেতিয়া কি হ'ব 1 3 ঠিক তেনেকে আমি উলিয়াই যাব পাৰিম এতিয়া আমি ইয়াত 1 ৰ লগত 1 যোগ কৰিব লাগিব সৰি এটো 1 পালে এটো 1 মানে এটো পদ আমাৰ কিমান হ'ব এটো 1 আহিব ঠিক তাৰ পাছত আহিব 2 এতিয়া আমি চাও এটো 1 0 পিছৰটো যদি আমি ডিফাৰেন্স উলিয়াও 1 - 0 তেতিয়া কি হ'ব ডিফাৰেন্স আমাৰ 1 ঠিক তেনেকে আহিলে 2 - 1 ডিফাৰেন্স কি হ'ব 1 আমি এনেকৈ কি কৰিব পাৰিম সমান্তৰ প্ৰগতিটো সজাব পাৰিম গতিকে তোমালোকে মন কৰিবা যে পজিটিভ নিগেটিভ আৰু 0 ডিফাৰেন্স যিকোনো হ'ব পাৰে নেক্সট ঠিক তেনেকৈ 1.0 -1.5 -2.0 -2.5 এনেকৈ আমি কি কৰিছো ইয়াত কি হৈছে 0.5 যোগ কৰা হৈছে ঠিক আছে ডিফাৰেন্স বিলাক মানে 0.5 গৰি এইখিনি হল কি এটোই হল সমান্তৰ প্ৰগতি নিশ্চয় আমি এইখিনিলৈকে বুজি পাইছো নেক্সট আমি চাও টাইপ অফ এৰিথমেটিক প্ৰগ্ৰেশ্যন এটা এৰিথমেটিক প্ৰগ্ৰেশ্যন মানে সমান্তৰ প্ৰগতিৰ যিবিলাক প্ৰকাৰটো কেনেকুৱা হ'ব পাৰে প্ৰকাৰ আমাৰ বিভিন্ন দুটা হ'ব পাৰে যে এৰিথমেটিক প্ৰগ্ৰেশ্যন দুই প্ৰকাৰৰ আছে এটা হল কি ফিনিট এৰিথমেটিক প্ৰগ্ৰেশ্যন নেক্সট আহিলে ইনফিনিট এৰিথমেটিক প্ৰগ্ৰেশ্যন এটা ফিনিট মানে আমি জানো যে অসীম সমান্তৰ প্ৰগতি আৰু অসীম সমান্তৰ প্ৰগতি ইনফিনিট এতিয়া অসীম সমান্তৰ প্ৰগতিবোৰ কোনবোৰ আমি চাও যেতিয়া কি হয় সমান্তৰ প্ৰগতি এটাৰ যেটো শেষৰ পদটো যদি থাকে মানে আমি সীমাবদ্ধ যদি হয় যে তাৰ পদবিলাক যে যেটো আমি সমান্তৰ প্ৰগতি পাম সেই সমান্তৰ প্ৰগতিটোৰ যিবিলাক আমি টাৰ্ম পাম টাৰ্মবিলাক যদি সীমাবদ্ধ হয় মানে নিৰ্দিষ্ট হয় উলাই থাকে তেতিয়া হেতুক আমি কি বুলি কম অসীম সমান্তৰ প্ৰগতি অৰ্থাৎ আমি এনেকৈ বুজি পালেও হ'ব যে লাষ্টৰ যেটো টাৰ্ম এটো 50 মানে শেষ 50 তে শেষ যেটো 50 টো আমাক দি দিছে গৰি এটো হল কি ফিনিট এপি মানে আমি এৰিথমেটিক প্ৰগ্ৰেশ্যনটো কি বুলি ক'ব পাৰো এপি বুলি কম ঠিক তেনেকৈ এটো 120 লাষ্ট গতিকে এটো ফিনিট এপি মানে অসীম সমান্তৰ প্ৰগতি এটো হল এফ এপি ঠিক কিন্তু এটো চাও আমি এটো যেটো কি হৈছে ডট ডট দি থৈ দিছে ইয়াৰ লাষ্টৰ যেটো টাৰ্ম হেতু আমাক কোৱা নাই গতিকে এনেকুৱা যদি হয় এটো অসীম হ'ব পাৰে ইয়াত এটো আমি যদি গৈ থাকো বহুত হ'ব পাৰে গতিকে এটো আমি নাজানো মানে কিমান হ'ব নাজানো গতিকে এটোক আমি কি বুলি কম ইনফিনিট এৰিথমেটিক প্ৰগ্ৰেশ্যন মানে অসীম সমান্তৰ প্ৰগতি এটো ঠিক তেনেকে অসীম সমান্তৰ প্ৰগতি ইনফিনিট এৰিথমেটিক প্ৰগ্ৰেশ্যন গতিকে বহুত উজু হয় তোমালোকে কনসেপ্ট মনত ৰাখা একো ডাঙৰ কথা নহয় এবোৰ তিনি উজু হয় কনসেপ্টটো মনত ৰাখিলে হৈ গ'ল গতিকে যে আমি এটো কথা মনত ৰাখিম যে যদি সমান্তৰ প্ৰগতি এটাৰ লাষ্টৰ যেটো পদ সেই পদটো দিয়া থাকে তেতিয়া আমি পটকে কৈ দিম যে হেতু কি হৈছে অসীম সমান্তৰ প্ৰগতি আৰু যদি লাষ্টৰ পদটো নাথাকে ডট ডট দি থৈ দিয়া থাকে তেতিয়ালে আমি জানিম যে হেতু কি হৈছে অসীম সমান্তৰ প্ৰগতি ওকে নেক্সট আমি চাও জেনাৰেল ফৰ্ম অফ এপি অৰ্থাৎ সাধাৰণ কি হৈছে ৰূপ সমান্তৰ প্ৰগতিৰ সাধাৰণ ৰূপটো কিনো কেনেকৈ আমি সমান্তৰ প্ৰগতিটো পাম সেই কথাটো চাও তাৰ যেটো জেনাৰেল ফৰ্মটো কি এতিয়া আমি প্ৰথম সমান্তৰ প্ৰগতিটো কি পাম a নেক্সট তো আমি কি পাম a + d হৈ গল নেক্সট আমি কি পাম a + twice d ঠিক আছে এতিয়া আমি আৰু এটা ধৰিলো লিখিলো নেক্সট আমি কি পাম a + thrice d এই a টো হল কি এটো হল ফাৰ্স্ট টাৰ্ম এটো আমাক কি বুজালে এটো প্ৰথম পদ মনত ৰাখিম আমি আৰু d টো কি d টো ডিফাৰেন্স কমন যেটো ডিফাৰেন্স মানে সাধাৰণ অন্তৰ আমি হেতু কথা মনত ৰাখিব লাগিব এতিয়া আমি যদি প্ৰথম পদটো পাও তেতিয়া হলে আমি কি কৰিব পাৰো সেই প্ৰথম পদটোৰ লগত আমি কি কৰিম যেটো কমন ডিফাৰেন্স মানে সাধাৰণ যেটো অন্তৰ সেই সাধাৰণ অন্তৰটো আমি যোগ কৰিম যোগ কৰিলে আমি কি পাম দ্বিতীয় পদটো পাম ওকে
নেক্সট আমি তৃতীয় পদটোৰ লগত কি কৰিম তৃতীয় পদটো আমি কেনেকৈ পাম যে প্ৰথম যিটো পদ আমাৰ আছে সেইটোৰ লগত টুৱাইছ ডি কৰিব লাগিব 2 কৰি পেলাই লগত ডি মানে ডিফাৰেন্সটো আমি দিব লাগিব সেই ডিফাৰেন্স কৰিলে আমি কি পাম তৃতীয় পদটো পাম এতিয়া এই পদটো হ'ল কি এটো হ'ল a1 আৰু এই পদটোক আমি কি কম a2 এটো হ'ল a3 এনেকৈ গৈ থাকিব এটো হ'ল a4 এটোই হ'ল কি হৈছে এইটাই হ'ল ইয়াৰ জেনেৰেল ৰূপ মানে সাধাৰণ ৰূপ সমান্তৰাল প্ৰগতি এতিয়া ডিফাৰেন্সটো তেতিয়া আমি কেনেকৈ পাম চাওঁ ইয়াৰ পৰা আমি অন্তৰটো উলিয়াই দিব পাৰোঁ যেহেতু এটো a1 এটো a2 তাৰমানে কি অন্তৰ ডিফাৰেন্সটো আমি কেনেকৈ পাম চোৱা a2 - a1 এটো হ'ল ডিফাৰেন্স আমি এনেকৈ উলিয়াম তাৰমানে ঠিক তেনেকৈ আমাক এইকেইটাৰ ডিফাৰেন্স যদি লাগে তেতিয়া আমি কেনেকৈ উলিয়াম a3 - a2 এতিয়া আমি কি কৰিব পাৰিম অন্তৰবিলাক উলিয়াব পাৰিম ঠিক আছে এইকেইটাই হ'ল ইয়াৰ সমান্তৰাল প্ৰগতিৰ মূল কথা যেহেতু আমি এই যিকেইটা এক্সাম্পল লৈছোঁ সেই এক্সাম্পল কেইটাৰ পৰা আমি অন্তৰটো তোমালোকক দেখুৱাই দিছোঁ কেনেকৈ আমি উলিয়াব লাগে এতিয়া চোৱা a1টো যেনিবা এই প্ৰথম যিটো আমাৰ এক্সাম্পল আছে প্ৰথম এক্সাম্পলটোত আমি কি দিছিলোঁ 1 2 3 4 হ'লে গতিকে 1 এতিয়া চোৱা এইকেইটা আমি এটো a এটো a2 এটো 1 প্ৰথম পদটো আমি পালোঁ কিমান 1 দ্বিতীয় পদ আমাৰ কি আছে 1 প্লাছ ডিটো কিন্তু আমাক দি থ'ব লাগিব তেতিয়াহে আমি প্ৰথম পদটোৰ পাছত দ্বিতীয়টো উলিয়াব পাৰিম ডিফাৰেন্সটো যদি আমি নাজানো মানে কমন ডিফাৰেন্স কি সেই কথাটো যদি আমি নাজানো তেতিয়া কিন্তু আমি সমান্তৰাল প্ৰগতিটো সজাব নোৱাৰিম গতিকে সমান্তৰাল প্ৰগতি এটা পাবলৈ আমাক দুটা বস্তু লাগিব প্ৰথম কি লাগিব ফাৰ্ষ্ট টাৰ্ম লাগিব নেক্সট আহিলে আমাৰ ডিফাৰেন্স লাগিব কমন ডিফাৰেন্স এতিয়া প্ৰথম পদটো যেনিবা 1 দ্বিতীয় পদটো আমি কি পাম যেহেতু আমাক ইয়াত প্ৰথম পদটো a বুলি দিলে a1 আৰু d কি দিলে আমাক 1 এই দুটা আমাক দি দিলে আমাক কৈছে অকল এই দুটাহে দিছে আমাক ক্লু দুটা দিছে যে সমান্তৰাল প্ৰগতি নিৰ্ণয় কৰা এইকেইটা আমাক ক'লে a যদি 1 হয় d যদি 1 হয় তেতিয়াহ'লে সমান্তৰাল প্ৰগতিটো নিৰ্ণয় কৰা ঠিক আছে তেতিয়া আমি কি কৰিম এই যিটো জেনেৰেল ফৰ্মটোত আমি বস্তু পাতিম প্ৰথম 1 a যেহেতু প্ৰথম পদ 1 নেক্সট a প্লাছ d গতিকে a প্লাছ d আমি কি পালোঁ এইটো 1 পালোঁ এইটো কি পালোঁ 2 পালোঁ ঠিক আছে নেক্সট আমাক কি কৈছে a প্লাছ টুৱাইছ d 2 × 1 তাৰমানে আমি কিমান পালোঁ 1 2 × 2 2 3 পালোঁ নেক্সট আমি কি পালোঁ 1 প্লাছ 3 1 এইটো যদি 3 এইটো আমি কি পালোঁ 3 × 3 মানে 4 পালোঁ গতিকে আমি এনেকৈ এইটো সমান্তৰাল প্ৰগতি সজাই দিলোঁ নিশ্চয় আমি বুজি পাইছোঁ কেনেকৈ আমি কি কৰিব পাৰিম জেনেৰেল ফৰ্মত পেলাই সমান্তৰাল প্ৰগতি সজাব পাৰিম অ'কে নেক্সট আমি এটা গুৰুত্বপূৰ্ণ বস্তু আলোচনা কৰিম সেইটো হ'ল nth টাৰ্ম অফ এন AP সমান্তৰাল প্ৰগতিৰ nতম পদ সমান্তৰাল প্ৰগতিৰ nতম পদ এটা পদটো উলিওৱা প্ৰশ্নটো তেনেকৈ আহে যদি তেনেকৈ প্ৰশ্ন এটা আহে তেতিয়া আমি সমান্তৰাল প্ৰগতিৰ nতম পদ মানে nth টাৰ্ম অফ এন AP এটাৰ nতম পদটো যদি আমাক উলিয়াবলৈ কয় তেতিয়াহ'লে আমি কেনেকৈ উলিয়াম সেইটো উলিওৱাৰ আমাৰ ফৰ্মুলাটো প্ৰথম আমি মনত ৰাখি লওঁ an a প্লাছ n - 1 d এইটো হ'ল আমি কি nতম পদটোৰ বাবে আমি এই ফৰ্মুলাটো ইউজ কৰিব লাগিব এতিয়া এই nতম পদটোৰ বাবে এই ফৰ্মুলাটো ইউজ কৰিবলৈ ধৰি ললোঁ আমাক এটা এক্সাম্পল দিয়া আছে এইটো 1 2 3 4 এইখিনি যেনিবা এইখিনি আমাক একো দিয়া নাই এইখিনিলৈকে এনেকৈ দিলে এইটো এটা ইনফিনিট AP দিলে বা ফিনিটে দিয়ক আমাৰ দৰকাৰ নাই ইয়াত আমাক ক'লে যে 12তম n12টো উলিওৱা আমাক এনেকৈ ক'লে n12 উলিওৱা n12 উলিওৱা মানে কি হৈছে সমান্তৰাল প্ৰগতিৰ 12তম পদটো কি হ'ব উলিওৱা আমাক এইটো দিলে দেই এক্সাম্পল এইটো দিছে 1 2 3 4 এনেকৈ দিলে আমাক ক'লে এইটো উলিয়াব লাগে এতিয়া আমি কি কৰিম চাওঁ কি কৰিম n12 উলিওৱা মিনছ n কিমান 12 a যেহেতু ইয়াত আমি পাই গৈছোঁ আমাক সমান্তৰাল প্ৰগতি এইটো দিছে আমি এইটো এক্সাম্পল লৈছোঁ গতিকে a আমাৰ কিমান a হ'ল 1 a1 তো 12তম পদটো আমাক উলিয়াবলৈ ক'লে মানে nতম পদটো আমাক উলিয়াবলৈ কৈছে nতম পদটো কি n12 বুলি দিলে এই 12টো আমি উলিয়াবলৈ কি কৰিব লাগিব এতিয়া আমি এই যিটো ফৰ্মুলা এইটো ইউজ কৰিম এতিয়া ইয়াত চাওঁ আমি a কিমান a যেহেতু আমাক আমি কৈছোঁ এইটো আমাক এক্সাম্পল দিছে গতিকে a কিমান 1 এতিয়া n আমাক কিমান ক'লে 12 ক'লে যেহেতু nতম পদটো কিমান 12তম পদটো মানে 12তম পদটো এতিয়া d কিমান হ'ব d যেহেতু ইয়াত 1 ডিফাৰেন্স কিমান 1 ঠিক আছে এইখিনি হৈ গ'ল
এতিয়া আমি এইখিনি কি কৰিম ফৰ্মুলাত পাতি দিম তেতিয়া আমি পাই যাম n তম পদটো a যেহেতু n কিমান কৈছে আমাক 12 কৈছে a কিমান 1 n কিমান 12 1 d কিমান অন্তৰ 1 এটো আহিলে 1 প্লাস এটো হল 11 এটো আমাৰ d যেহেতু কিমান আছিল ইয়াত 1 আছিল গতিকে এটো 11 * 1 11 গতিকে এই 12 এটো আমাৰ 12 তম পদটো কি হল ইয়াত 12 হে ওলালে কিয় ওলালে সেই কথাটো আমি চাও যেটো 12 তম পদটো কি হৈছে ডিফারেন্স কিমান 1 হয় গতিকে 1 হোৱাৰ কাৰণে এটো 12 তম পদটো 12 হে ওলালে ঠিক আছে এতিয়া এনেকৈ আমি কি কৰিব পাৰিম n তম পদ বিলাক নিৰ্ণয় কৰি দেখুৱাব পাৰিম ওকে নেক্সট আমি চাও sum of a first n term of an ap সমান্তৰ প্ৰগতিৰ প্ৰথম n টা পদৰ যোগফল যদি আমাক উলিয়াবলৈ কয় তেতিয়া আমি কি কৰিম প্ৰথম n টা পদৰ যোগফল আমাক কেনেকৈ ক'লে মানে সামেশন যদি আমি উলিয়াবলগীয়া হয় তেতিয়া আমি চাও তেতিয়া আমি কোনটো ফৰ্মুলা ইউজ কৰিম এটো ফৰ্মুলা ইউজ কৰিম s = কি হৈছে n/2 twice a plus n minus 1 d গতিকে এই ফৰ্মুলাটো আমি আকৌ এখিত পাতি চাও s n/2 twice a plus n minus 1 এফালে আহিলে d ঠিক আছে এতিয়া আমি এটো আগৰ যেটো एग्जांपल তাৰ পৰাই লওঁ যেটো n টো আমি কিমান বুলি ধৰিছো ইয়াত 12 মানে আমাৰ ইয়াত 12 টা পদ আছে যেটো সমান্তৰ প্ৰগতি আমি এটো एग्जांपल লৈছো গতিকে n ৰ ঠাইত আমি কি দিলু 12 2 নেক্সট টুৱাইস a ঠাইত আমি কি দিম 1 প্লাস n minus 1 মানে 12 minus 1 এফালে হল 1 d1 1 এটা 2 ছয় কিমান হ'ব 2 এ আমি 12 ক কাটি দিলে 6 থাকিব 6 নেক্সট আহিলে 2 গুণ 2 যোগ এটো হল 11 ঠিক আছে এতিয়া আমি এটো কি কৰিম 6 আৰু এফালে হল 13 ওকে নেক্সট আহিলে 6 গুণ 18 8 উপলে 6 গুণ 6 6 কে 78 গতিকে এটোৰ আমাৰ a 12 তম পদ যিকেটা আছিল গোটেই পদটোৰ আমাৰ যোগফলটো কিমান হ'ব তেতিয়া হলে 78 গতিকে আমি এনেকৈ কি কৰিব পাৰিম উলিয়াব পাৰিম এতিয়া এইটোকে যদি আমি আকৌ চাও ইয়াৰ যদি আমাক লাস্ট ইউনিটটো দি দিয়া হয় l টো যদি দি দিয়া হয় তেতিয়া আমি আকৌ এনেকৈ উলিয়াব পাৰো বলে শেষৰ যেটো পদ সেই পদটো আমাক দি দিলে যেন 78 তেতিয়া আমি এটো 78 দি পেলাই এটো কি কৰিব পাৰিম উলিয়াব পাৰিম লাস্ট মানে l যদি থাকে গতিকে এনেকৈ আমি কি কৰিম এৰিথমেটিক প্ৰগ্ৰেছন প্ৰস্তুত কৰিব পাৰো আৰু নেক্সট আমি যিবিলাক অনুশীলনী থাকিব 5.1 ৰ অনুশীলনীটো আমি নেক্সট ভিডিঅত কৰিবলৈ চেষ্টা কৰিম আজিলৈ মানে থ্যাংক ইউ